আব্দুল সালাম নামৰ ল'ৰাজন প্ৰায় ডেৰ মাহ হৈ যায় গুৱাহাটীত গৈছিল কাম কৰাৰ কাৰণে। তেওঁৰ কিবা গেছ লাগি জুইত পুৰিছে, পৰাৰ পাছত আৰু ডাক্তৰে কোম্পানীয়ে কিবা টকা দিছিল আৰু পৰিয়ালত যিখিনি টকা আছিল সেইখিনিও টকা দিও চিকিৎসা কৰা হৈছে, কিন্তু তথাপিও ল'ৰাজন ভাল হোৱা নাই। আৰু ডক্টৰৰ কোৱামতে তেওঁৰ চিকিৎসা ভাল কৰিব হ'লে অলপ টকাৰ প্ৰয়োজন, কিন্তু কাম কৰাৰ কাৰণে সেই ল'ৰাজন অকলেই, তেওঁৰ কাম কৰাৰ আৰু মানুহ নাই, এজন এটা মাত্ৰ মা আৰু এজন স্ত্ৰী আছে, স্ত্ৰীজনেও গৰ্ভৱতী। এতিয়া আমি গৰু ছাগল বিক্ৰী কৰি হ'লেও বিক্ৰী কৰি চিকিৎসা কৰিছে, কিন্তু আৰু এতিয়া আৰু টকা বৰত নাই। আৰু গাঁওবাসীয়েও অলপ সহায় কৰিছে, এতিয়া আমি বজাৰতো কালেকশ্যন কৰি দিছোঁ, কিন্তু আপোনালোকৰ ওচৰত আমি সহায় বিচাৰিছোঁ যাতে ল'ৰাজনক আমি উন্নত ধৰণৰ চিকিৎসা কৰিব পাৰোঁ। উন্নত ধৰণৰ চিকিৎসা কৰিলে ল'ৰাজন সোনকালে ভাল হ'ব বুলি ডক্টৰে কৈছে। এতিয়া অৱস্থা কেনেকুৱা? এতিয়া অৱস্থা একদম শোচনীয়, পানীত হাঁহ নচৰা নিচিনা। তেওঁৰ গাঁওখনৰ নাম হ'ল চাৰি নং বেৰাগাঁও, জুনীয়া সমষ্টিৰ চাৰি নং বেৰাগাঁৱত, আৰু পঞ্চায়তটো হ'ল আশী নং গোবিন্দপুৰ গাঁও পঞ্চায়ত। ল'ৰাটো ক'ত কাম কৰিবলৈ গৈছিল? গুৱাহাটীত কাম কৰিবলৈ গৈছিল। কেনেকৈ এক্সিডেণ্টটো হ'ল? এক্সিডেণ্টটো হ'ল আপোনাৰ গেছ লাগি কিমান দিনৰ আগত? ডেৰ মাহ আগত সৰ্বংগ জ্বলি গৈছে, একদম সৰ্বংগ জ্বলি গৈছে।